ব্ৰহ্মপুত্ৰৰ মাজত মানে কি ইমান পানীত ঢৌ আজি না আচৰিত, আৰু এই মাজতে এটা এনেকুৱা এটা বস্তু দেখা পালোঁ ব্ৰহ্মপুত্ৰত আজি আচৰিত। এই বস্তুটো আপোনালোক দেখাই আছোঁ এতিয়া, যদি মানে কি আপোনালোকৰ ভাগ্য আছে এই বস্তুটো দেখা হ'ব, এই পানীৰ মাজতে এই এসোপা পানী জানো বানপানী হৈছে এনেকুৱা টাইপৰ, এই মাজতে এটা বস্তু এটা মই দেখা পালোঁ ব্ৰহ্মপুত্ৰত, যে সেইটো বস্তু আছে মই দেখা নাছিলোঁ আজিলৈকে, বহুত কেইদিনমান পাৰ হ'লেও দেখা নাই, সেইটোৱেই দেখাই যাব আমি হেৰিয়ে এই কি বুলি কয় নহয় নহয় কোচ নহয় এই মাছ মাছ কিবা ডলফিন টাইপৰ চাপ পাব আৰু পানী চানা কেৰে মালটো আছে এই কেইটা ওলাইখিনি গ'ল দেখা নাপালোঁ কিউ নহয় জলপিন টাইপৰ বস্তু এইটো।